আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিগো ফ্লোর পেইন্ট সকলো হহে বছর বছর চলে। কালিৰ পৰা ইহঁতে বাৰু আমাৰ পৰা আঁতৰি ফুৰিছে নেকি? মই যেতিয়া সিহঁতক সুধিছিলোঁ সিহঁতে দুমোজাত পৰাৰ নিচিনা লাগিছে। কালি ভাত খাওঁতেই সিহঁতক মই মন কৰিছোঁ সিহঁতৰ কিবা এটা হৈছে। কি হৈছে নে শৰ্মিষ্ঠাই কোৱা কথাটোৱেই সঁচা? যদি কিবা হৈছে লুকুৱাব কিয় খুজিছে? নহ'ব, এইখন ঘৰত সেইবোৰ নহ'ব। সাগৰিকা, তোমাৰ হৈছেনে? হৈছে আৰু, পাঁচ মিনিট। তুমি গাড়ী ৰেডি কৰা মানে মোৰ হৈয়ে যাব। ঠিক আছে, মই মাক মাত এষাৰ দি আহোঁ, তুমি সোনকালে আহা। আচ্ছা, মোৰ মোবাইলটো ক'ত থ'লো? মই চাৰ্জত দি থৈছিলোঁ, লৈ লোৱা। ঠিক আছে। মা, মই আহোঁ। কি হ'ল মা, তুমি যে একো মাত নিদিলা? অহ, নিবিৰ, মই মনেই কৰা নাছিলোঁ। তুমি ক'ৰবালৈ যোৱা নেকি? মা, তুমিও যে আৰু, এইটো সময়ত মই ক'লৈ যাওঁ তুমি নাজানা নেকি? আজিকালি এইখন ঘৰত কোন কেতিয়া ক'লৈ যায় মইতো একো ৱাদিহে নাপাওঁ। মা, মোৰ তোমাৰ কথাবোৰ বুজিবলৈ অলপ টান লাগিছে। তুমি যেন ক'ৰবাত কিবা এটা আখোৱাহ ৰাখি কথাবোৰ কৈছা। নিবিৰ, তোমাক মই কথা এটা সুধোঁ। আশা কৰোঁ তুমি মোক সঁচা কথাই ক'বা। মা, মই জানো আজিলৈকে তোমাৰ পৰা কিবা এটা লুকুৱাইছোঁ, কোৱা কি কথা আছে? তোমালোকে কালি ইমান পলম কৰাৰ কাৰণটো কি বাৰু? মা, আকৌ সেই একেবোৰ কথাকে। কি হ'ল নিবিৰ, একোৱেই নক'লা যে? মা, মই দেখোন তোমাক কৈছোৱেই, যোৱাকালি আমাৰ হস্পিটেলতে দেৰি হ'ল। ব্লাড টেষ্টৰ ৰিপৰ্টটো আহোঁতে অলপ টাইম লাগিলে, আৰু আহোঁতে ট্ৰেফিক জামতো বহুত সময় গুচি গ'ল, সেইকাৰণে অলপ দেৰি হ'ল। মোৰ চকুত ধূলি দিব আহিছে। নিশ্চয় ইহঁত সাগৰিকাৰ ঘৰলৈ গৈছে আৰু এতিয়া মোৰ ওচৰত মিছা মাতিছে। মা, কি চিন্তা কৰি আছা? মোৰ দেৰি হৈছে, মই আহোঁ। আচ্ছা নিবিৰ, তুমি বাৰু সাগৰিকাৰ ঘৰলৈ দুই এদিনতে গৈছিলা নেকি? নাই যোৱা, কিয় সুধিলা? নাই, এনেই সুধিলোঁ। হেৰি, তুমি যে অকলে যাবলৈ ওলালা, সাগৰিকা নাযায় নেকি? তাই গাড়ীতে বহি আছে, মইহে তোমাক মাত সাৰ দিবলৈ আহিছিলোঁ, এতিয়া আহিছোঁ। নিবিৰে মোক বাৰু সঁচা কথাই কৈছে নেকি? মইহে ভুল ভাবি আছোঁ নেকি? নে নিবিৰহঁতে সঁচাকেই সাগৰিকা ঘৰলৈ যোৱা নাই? নিবিৰহঁত যদি সাগৰিকাৰ ঘৰলৈ সঁচাকৈ যোৱাই নাছিল, তেনেহ'লে ঘৰলৈ আহোঁতে ইমান দেৰি কিয় কৰিলে? নাই নাই, এইটো কথাৰ সত্যসত্যতা মই উলিয়াবই লাগিব। কি হ'ল, তুমি আকৌ ঘূৰি আহিলা যে? মোক সোনকাল কৰিবলৈ কৈ তুমি দেখোন এতিয়া নিজে দেৰি কৰিলে। মায়ে যোৱা ৰাতি দেৰি হোৱা কথাটো আকৌ সুধি আছে। হে, তুমি কি ক'লা? কিনো ক'ম, ব'লা আমি সেইবোৰ কথা পাতোটো পাতিব পাৰিম, দেৰি হৈছে, ব'লা। তোমাৰ লগত মোৰ কথা কেইটামান আলোচনা কৰিবলগীয়া আছিল। এতিয়া নেপাতো নেকি? মোৰ অফিচলৈ দেৰিয়ে হৈছে, ঘূৰি আহি ভালকৈ পাতিম। তোমাৰ লগত মই যেতিয়াই কিবা এটা কথা আলোচনা কৰিবলৈ ওলাওঁ তেতিয়াই তোমাৰ টাইম নাথাকে। ঘৰখনত কি হৈ আছে তাৰতো একো গুৰুত্বই নাই। তোমাৰ এই পাক লগোৱা কথাও পাতি থাকিবলৈ মোৰ ওচৰত সময় নাই। কি হ'লনো বাৰু? কি জানা, নিবিৰে আজিকালি মোক ফাঁকি দিবলৈও লৈছে। মানে? যোৱাকালি নিবিৰ আৰু সাগৰিকা হস্পিটেলৰ পৰা অহা ইমান পলম হোৱাৰ কাৰণ কি বাৰু? হস্পিটেলত কিবা কাৰণ দেৰি হ'বও পাৰে, সেইকাৰণে ঘৰলৈ অহাত পলম হৈছে, তাতকৈ আৰু বেলেগ কাৰণ কি থাকিব পাৰে? নহয়, নিবিৰ আৰু সাগৰিকা সাগৰিকাহঁতৰ ঘৰলৈ গৈছিল। তুমি কেনেকৈ জানিলা? মই অনুমান কৰিছোঁ, আৰু সিহঁত সাগৰিকাহঁতৰ ঘৰলৈ যোৱাৰ কাৰণে মোৰ অকণো বেয়া লগা নাই। মোৰ বেয়া লাগিছে সিহঁতে মোক ফাঁকি দিয়াৰ কাৰণেহে। অনুমানৰ ওপৰত ভিত্তি কৰি কোৱা কথাটো সঁচা নহ'বওতো পাৰে। মোৰ অনুমান কেতিয়াও মিছা নহয়। আৰু সঁচা বুলিওতো কোনো প্ৰুফ নাই। সকলো কথাৰে প্ৰুফ লাগে নেকি? তাৰমানে তুমি ক'ব বিচাৰিছা নিবিৰহঁতৰ কালি হস্পিটেলত দেৰি হোৱাৰ কাৰণে সাগৰিকাই নিবিৰক মিছা মাতিবলৈ বাধ্য কৰাইছে? তাৰমানে তুমি মোক? তোমাক মই ভুল বুলি ক'ব বিচৰা নাই, তোমাৰ মনত উদয় হৈ থকা মিছা সন্দৰ্ভে এটা উপমাহে দিছোঁ।
ঠিক আছে মই আহিছো। শুনাচোন, তুমি চাহ তাহ নোখোৱাকৈ এনেকে হঠাৎ যাবলৈ ওলালা যে? মোৰ বাহিৰত কাম এটা আছে, সোনকালে ঘূৰি আহিম। তোমাৰ গাটোৱে ভালকৈ সুস্থ হৈ উঠা নাই, তুমি অসুখৰ পৰা উঠানো কেইদিন হৈছে? একো নহয় মা, আপুনি চিন্তা কৰিব নালাগে, মই এতিয়া সম্পূৰ্ণ সুস্থ। কিন্তু তোমাৰ হঠাৎ ইমানকে ইম্পৰ্টেণ্ট কাম ওলাল, সেইটোহে বুজি নাপালো। টেনচন ল'ব নালাগে, সময়ত আপুনি সকলো গম পাব। এতিয়া আহক দিয়ক। যোৱা বাৰু, কিন্তু সোনকালে আহিবা। কিশোৰৰ বাৰু ইমান কি ইম্পৰ্টেণ্ট কাম আছে, অসুখীয়া দেহাৰে বাহিৰলৈ গ'লগৈ যে। শৰ্মিষ্ঠা, তুমি যে এতিয়ালৈকে অফিচে যোৱা নাই, ইয়াত কি কৰি আছা? মই অফিচ যাবলৈ ৰেডি হৈ ছাৰলৈ ৱেইট কৰি আছো। ইহঁতটো কেতিয়াবাই গ'ল, তুমি এতিয়ালৈকে কি কৰি আছা? ইহঁত বুলি ক'লে যে ছাৰৰ লগত আন কোনোবাও গৈছে নেকি? অঁ, কিয়, নিবিড়ৰ লগত সাগৰিকাও গৈছে? মোক অকলে এৰি আণ্টি মই আহোঁ। শৰ্মিষ্ঠা, তুমি কাম এটা কৰা, তুমি আংকেলৰ লগতে যোৱা, আংকেল যাবলৈ ওলাইয়ে আছে। নালাগে আণ্টি, মই মোৰ গাড়ীতে যাম। আণ্টি, সাগৰিকাই যে আপোনাক হস্পিটেললৈ যোৱা বুলি কৈছিল, আপোনাৰ বিশ্বাস হৈছেনে? মোৰ মতে ছাৰ আৰু সাগৰিকা আন ক'ৰবালৈহে গৈছে। মানে সিহঁত কালি সাগৰিকা ঘৰলৈ যোৱা নাইতো? সাগৰিকাৰ ঘৰততো সিহঁত গৈয়ে থাকে, সেইটো কথাত মোৰ বেয়া লগা নাই। কিন্তু সিহঁতে কোনো কিন্তু নাই আণ্টি, সাগৰিকা যদি মিছা মাতিব নিদিলে হয়, ছাৰে কেতিয়াও আপোনাৰ আগত মিছা নামাতিলে হয়। আগতেতো ছাৰে কেতিয়াও আপোনাক মিছা কথা কোৱা নাছিল। শৰ্মিষ্ঠা, নিবিৰে কি সঁচাকেই মোৰ ওচৰত মিছা মাতিছে? আণ্টি, মোৰ দেৰি হৈছে, মই অফিচলৈ গৈ থাকোঁ। অথনিৰ পৰা কাগজখনত কি আছে, পঢ়ি চোৱা নাই কিয়? অঁ চাইছোঁ। ইমান দৌৰাদৌৰি কৰা কোনো দৰকাৰ নাই। ছাৰ ৰবা, তুমি সদায় এনেকৈ কিয় সোমাই আহা? মই বুজা নাই ছাৰ। ছিনিয়ৰ অফিচাৰজনৰ ৰুমলৈ কেনেকৈ সোমাব লাগে সেইখিনি ফৰ্মেলিটিছ তুমি নাজানা নেকি? ছৰি ছাৰ। নেক্সট টাইম আকৌ এইখিনি কথাকে ৰিমাইণ্ড কৰিব লগা নহ'লে মই ভাল পাম। সাগৰিকাৰ লগত এটা মই ইম্পৰ্টেণ্ট ডিছকাশ্যন কৰি আছোঁ, তুমি এতিয়া যাব পাৰা। ঠিক আছে ছাৰ। হঠাৎ তুমি শৰ্মিষ্ঠা কেনেকৈ কিয় ক'লা? এইটুকুৰা ঠাইতেতো মই সন্ধ্যাভাগ দেখিছিলোঁ। তাই যদি ইয়াৰ ওচৰে পাজৰে আছে, এইটুকুৰা ঠাইলৈ নিশ্চয় আহিব। কাৰোবাক সুধি চাওঁ। এক্সকিউজ মি, আপুনি সদায় ইয়াতে থাকে নহয়? মই মানে মানুহ এগৰাকী বিচাৰি আছিলোঁ, এইখন চাওকচোন। চিনি নাই পোৱা, ক'ত থাকে? ক'ত থাকে নাজানো, কিন্তু এদিন মই ইয়াতে দেখিছিলোঁ, কিন্তু মই গৈ পোৱাৰ আগতে তাই গুচি গ'ল। পিছে এতিয়া? নহয় মানে আপুনি সদায় ইয়াতে থাকে যে, কেনেবাকৈ চিনি পাবও পাৰে, সেইকাৰণে সুধিলোঁ। মই সদায় ইয়াত থাকিলোঁ বুলিয়ে মই চিনি পাম নেকি? নাপায়, কিন্তু তেওঁ সদায় এফালে আহে। মই যদি আপোনাক দেখিবলৈ কেনেকুৱা কৈ দিওঁ,
আপুনি চাগে চিনি পাব। তেতিয়া কোৱাচোন, তেওঁ ফটোখনত দেখাৰ দৰে ইমান বেছি শকত নহয়, অলপ ওখ। আচলতে এইখন বহুত আগৰ ফটো, চাওকচোন। এদিন দেখিছিলোঁ, কিন্তু সদায় এইফালে নাহে। ঠিক আছে।